আছে মোৰ বৰ্তমান ভালেই আৰু মোৰ চেনেলৰ অন্য এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি এটা হেল্পফুল ভিডিঅ' লৈ আহিছোঁ মহিলাসকলৰ বাবে বহুতে হয়তো নাজানে যোনসকলে জানে তেওঁলোকে নাচালেও হ'ব কিন্তু নজনাসকলে ভিডিঅ'টো শেষলৈকে চাব স্কিপ নকৰাকৈ তেতিয়া নিশ্চয় ঘৰতে একদম তেনেই সহজতে বনাব পাৰিব দহি বটাৰ ভিডিঅ' হয় চাদৰৰ আচলতে কি হয় চাদৰবিলাক বহুত দাম লয় আজিকালি দহি বটা তেনেকৈ নিজৰ পচন্দৰে কেনেধৰণে কৰিব কি কথা এইবিলাক জানি ল'লে মানে নিজেই ধুনীয়াকৈ ডিজাইন দি এখন চাদৰ বনাই ল'ব পাৰিব দহি বাতিবলৈ আৰু আমাৰ ইয়াতো 170 200 হয় কিছুমানৰ ঠায়ে ঠায়ে আৰু কিমান লয় নাজানো জনাব আপোনালোকে সেইবাবে ভাবিলোঁ আপোনালোকলৈ আগবঢ়াই দিওঁ এটা ধুনীয়া ভিডিঅ' ইমান কমতে আৰু গুলিকেইটা এটা 30 টকা ডলি গুলি বুলি কয় 30 টকা লয় আৰু চিৰাম বুলি কয় এটা 25 টকা লয় সেনেকৈ মানে ইমান কমতে যদি এখন চাদৰ কৰি ল'ব পাৰে তেতিয়াতো আৰু ক'বই নালাগে সেইবাবে ভাবিলোঁ এইটো ভিডিঅ' আপোনালোকলৈ আগবঢ়াওঁ ভিডিঅ'টো চাই যাব শেষলৈকে তেন্তে ব'লক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ এইখন হৈছে যোনখন চাদৰ মই আজি দহি বাতিবলৈ লৈছোঁ আৰু আপোনালোকে চাব চাদৰত দহি বাতিবলৈ ল'লে সদায় কালাৰটো মিলাই ল'ব লাগে গুলিৰ আৰু চাদৰখনত মানে কোনটো কালাৰৰ ফুল আছে সেইটো মিলাই ল'ব তেতিয়া চাদৰখন দেখিবলৈ বহুত ধুনীয়া হয় আৰু প্ৰথমতে এনেকৈ সূতাখিনি উলিয়াই লৈছোঁ চাফা কৰি তাৰপিছত কেনেদৰে সূতাটো ধৰিম হাতে তেতিয়া এনেদৰে প্ৰথমতে সূতা কেইডালমান ল'ব তাককে ল'ব আৰু এই লৈ পিনি তেনেকৈ পকাই পকাই যাব যেনেদৰে ভিডিঅ'টো দেখিছে তেনেকৈয়ে আপোনালোকে কৰি যাব এয়া দেখিছেনে ইডালৰ ওপৰত সিডাল এনেকৈ পকাই পকাই গৈ আছোঁ ইডালৰ ওপৰত সিডাল তেনেকৈ